নমস্কাৰ সন্মানীয় কৃষক বন্ধুসকল, হাতিম আলিজ লাইভ চেনেললৈ আপোনালোক সকলোকে মই স্বাগতম জনাইছোঁ। তো বন্ধুসকল, আপোনালোকে সবেই ভালো আছে? তো বন্ধুসকল, আপোনালোক সবেই ভালে থাকার কামনার আজ আকৌ নতুন ভিডিও এখন দিম বুলি আশা করছো। তো বন্ধুসকল, আপোনালোকে চাই আছে আজি মই কি দেখুৱাই আছো আপোনালোকক। মই আজি আপোনালোকক দেখুৱাম পটল। পটলৰ ঠাৰি বিষয়ে মই বিতং আলোচনা কৰিবলৈ গৈ আছোঁ। আপোনালোকে পটলৰ খেতি কৰিম বুলি আশা কৰিছে নেকি? তবে বন্ধুসকল, আপোনালোকক মই দেখুৱাই দিম পটলৰ গছ। এয়া মই যে ৰুইছিলোঁ, চাওক, অলৰেডি পটল বিক্ৰী কৰা শেষেই হ'ল। এতিয়া কাতি মাহ শেষ হ'ব, এইটো মাহৰ পিছত আৰু পটল বজাৰত নাখায় বুলি শুনিছোঁ। তো বন্ধুসকল, আপোনালোকে অলৰেডি সাতমাহমান পটল যদি খেতি কৰে, সাতমাহ বিক্ৰী কৰিব পাৰিব। মই সেই পদ্ধতিটো দেখুৱাই দিছোঁ। আপোনালোকে চাব, এয়া চাওক, মোৰ গছটো একদম পুৰা মুঠা হৈ গৈছে। এইটো কিন্তু এবছৰ উঠাই দিব লাগিব, যোৱা বছৰ লগোৱা হৈছিল। এইটো উঠাই দিম, আৰু মই কি কৰিম চাব। এয়া চাওক, পটলৰ এয়া ঠাৰিবিলাক যে আছে, এয়া যাওক শিপা দিছে মাটিত, একদম পুৰা শিপা তলফালে সোমাই গৈছে। এয়া চাওক, এইটো ঠাৰি, এইটো কি কৰিম, এই শিপাটো এইখিনি আৰু ইফালে এইখিনি কাটি ল'ম। কাটি তলফালে দি কি কৰিব লাগিব, এই গছটোৰ এই শিপাটো চাব। এয়া চাওক, চিঙি গলিটো মই অলৰেডি বেলেগটো দেখুৱাই দিছোঁ। এয়া চাওক, আৰু এটা ঠাই আছে, এয়া চাওক, এইটো আপোনালোকে কি কৰিব, বেলেগ এটা উঠোৱাৰ পৰা এটা বস্তু লৈ আহিব, আনি কিনে এনেকৈ কাঁচি বা দা এটা লৈ আহি যদি এইবিলাক উঠাই কিনে আপোনালোকে, মই যে লগাইছোঁ 6 ফুট বা 6 ফুট দূৰে দূৰে, এইটো আপোনালোকে পুহ মাহতে প্ৰথম অৱস্থাত লগাই দিব লাগিব গছত। দি কিনে যেতিয়া চাব এই গছটো এনেকুৱা ধৰণৰ আগটো ওলাইছে, তেতিয়া আপোনালোকে কি কৰিব লাগিব, তাৰ আগতে অলপ আৱৰ্জনা দি থ'ব লাগিব ওপৰত। আৱৰ্জনাৰ মাজেদি খেৰ চেৰ, পচা খেৰ চেৰ যদি দিয়ে, এই কেঁচুসাৰ বুলি কয়, সেই কেঁচুসাৰৰ নিচিনাকৈ যদি আপোনালোকে বনাই দিব পাৰে, তো বন্ধুসকল, এই ধৰণৰ কেঁচুসাৰৰ মাজেদি এই গছটো কি হ'ব, ওপৰফালে উঠিব। উঠাৰ পিছত আপোনালোকে চাংটো ব্যৱহাৰ কৰিবই লাগিব। চাংটো আপোনালোকে আগতীয়াকৈ ব্যৱস্থা কৰি ৰাখিব। এই চাঙত লাহে লাহে উঠিবলৈ ধৰিব। চাব, একৰ পৰা 2 মাহ পিছতে অলৰেডি গছত এনেকুৱা ধৰণৰ পটল লাগিবলৈ আৰম্ভ কৰিব। এই পদ্ধতিত আপোনালোকে যদি কৰিব পাৰে পটল, টানা এসপ্তাহ পিছে পিছে আপোনালোকে উঠাব পাৰিব। এসপ্তাহ পিছে পিছে পটল যদি আপোনালোকে উঠাব পাৰিব পাৰে, 1 বিঘা মাটিৰ পৰা মিনিমাম 7ৰ পৰা 8 কুইণ্টেল উঠাব পাৰিব। মই অলৰেডি এইখিনি 1 বিঘা মাটিত পটল খেতি কৰিছিলোঁ, ইয়াৰ পৰা 7 কুইণ্টেল 8 কুইণ্টেল পটল অলৰেডি মই বিক্ৰী কৰিলোঁ। তো বন্ধুসকল, এনেকুৱা ধৰণৰ ভিডিঅ' পাবৰ কাৰণে মোৰ চেনেলখন আপোনালোকে নিশ্চয় ছাবস্ক্ৰাইব কৰিব, লাইক কৰিব, শ্বেয়াৰ কৰিব, কাষত থকা বেল আইকনখন আপোনালোকে লাহেকৈ বজাই দিব, যাতে মই নতুন ভিডিঅ' আপলোড দিয়াৰ লগে লগে আপোনালোকৰ তাত মোৰ নতুন ন'টিফিকেশ্যন গৈ পায়। এনেকুৱা ধৰণৰ মই কৈ দিছোঁ যে পটল, এয়া চাওক, ঠাৰিটো একদম অলপ শকত হৈ গৈছে, এইটো কাটি দিব লাগিব। যদি পাৰে আপোনালোকে কাটি দি কিনে চাওক, ইমান আগগৈছে, এই প্ৰতিটো আগতে শিপা ওলাইছে, শিপাটো মাটিৰ তলত সোমাই গৈ আছে। এনেকুৱা ধৰণৰ শিপাৰ পৰা আপোনালোকে কি কৰিব লাগিব, শিপাটো কাটি কাটি লৈ কিনে আপোনালোকে 6 ফুট বা 5 ফুট দূৰে দূৰে যদি লগাই দিব পাৰে, বাছ চাব, কেইদিনৰ ভিতৰতে গছটো একদম পূৰা চাঙত উঠি গৈছে আৰু পটল ধৰিবলৈ আৰম্ভ কৰিছে। তো বন্ধুসকল, মই এইখিনি কৈ আজি সমাপ্ত কৰিলোঁ। তাৰ পিছত মই আকৌ আৰম্ভ কৰিবলৈ গৈ আছোঁ কি, যে পটলৰ খেতি যে কৰিব আপোনালোকে, এই খেতিত আপোনালোকে যিমান পাৰে গোবৰ সাৰটো অলপ বেছি দিব। বিঘাই প্ৰতি আপোনালোকে 4ৰ পৰা 5 গাড়ী গোবৰ যদি খটাই দিয়ে, কোনো ধৰণৰ অসুবিধা নাই। ঔষধ ব্যৱহাৰ কৰিব, যেতিয়া মই আপোনালোকে লগাব তেতিয়া মই আকৌ নতুন ভিডিঅ' এটা আপলোড দিম। তো বন্ধুসকল, এইখিনি কৈ মই সমাপ্ত মাৰিছোঁ। ধন্যবাদ।